নমস্কাৰ ৱেলকাম বেক টু নামানি কনষ্ট্ৰাকশ্যন। আজি আছোঁ আমি মুছলপুৰত ইয়াতে এটা আমাৰ G+9 ৰেচিডেঞ্চিয়েল কাম কমাৰ্চিয়েল বিল্ডিং এটা কনষ্ট্ৰাকশ্যন হৈ আছে আমাৰ ফালৰ পৰা। আপোনালোকক আগতে একচুৱেলি দেখাইছিলোঁ সেইটো। তো যোৱাকালি ইমান বৰষুণ দিছে ছাইটত, মানে ভালেখিনি ঠাইত মানে পানী ফুল হৈ আছে। তো ছাইটৰ যিটো কণ্ডিশ্যন আছে আপোনালোকে দেখা পাইছে যে ইয়াতে আমাৰ বিম বাইণ্ডিঙৰ অলৰেডি পাইল কেপ সেইবিলাকৰ কাম শেষ হৈ এতিয়া বিমৰ অলমষ্ট 40 to 50% বিম বাইণ্ডিঙৰ কামো শেষ হৈছে। এৰাউণ্ড 3-4 দিনৰ ভিতৰত আমাৰ ইয়াৰ এইখিনি কামখিনি যদি বৰষুণ পাতি নিদিয়ে তেনেহ'লে আমি এইখিনি কাম কমপ্লিট কৰিম ইয়াতে। তো অহা বছৰৰ পৰা দেখাওক কেনেকুৱা কি কণ্ডিশ্যনত আছে আৰু বিমবিলাক বাইণ্ডিঙৰ কি প্ৰচেছ আমি ইয়াতে ফ'ল' কৰি আছোঁ এজ পাৰ ইঞ্জিনিয়াৰ নৰ্মছ। মই আগতে ভিডিঅ'বিলাকত কৈ থৈ দিছোঁ যে বিমবিলাকৰ ৰডবিলাক সদায় কলমৰ মাজেৰে যাব লাগে। ইয়াতে আপোনালোকে দেখা পাইছে যে আমি প্ৰত্যেককেইটা বিমৰ ৰডবিলাক আমি কলমৰ মাজেৰে দিছোঁ। আমাৰ একচুৱেলি অসম বৰ্তমান আৰ্থকুৱেক জ'ন 5ত পৰে, মই আগতেও কৈছোঁ বা আপোনালোকে জানেও সেইটো কথা। তো সেইকাৰণে এইবিলাক ফ'ল' কৰাটো বহুত জৰুৰী। আৰু এইটো বস্তু কি হয়, এইটো বস্তু গ্ৰাউণ্ড বিম, ইয়াতে বিল্ডিংটোৰ চবচে বেছি লোড পৰে। তো আপোনালোকৰ এইটোত বস্তুত যাতে ভুল নহয়, টেকনিকেলি যাতে শুদ্ধ হয়, এইটো এনশ্যোৰ কৰাটো জৰুৰী। তো ইয়ালৈকে আপোনালোকে দেখা পাইছে বিমৰ যিখিনি বাইণ্ডিঙৰ কাম আছে প্ৰপাৰ ইঞ্জিনিয়াৰিং ৱেত আমাৰ কামখিনি শেষ হৈছে। তো নেক্সট পাৰ্টত আমি পিছফালৰ পাৰ্টখিনি আমি যিখিনি বাইণ্ডিঙৰ কাম আছে সেইখিনি ষ্টাৰ্ট কৰিম। তো ইয়াতে আপোনালোকে সেইখিনি পাৰ্টত যিটো ছেকেণ্ড পাৰ্টৰ কলম আছে তাত আমাৰ লিফ্ট আৰু ষ্টেয়াৰকেছৰ পাৰ্টটো একেলগে কমন লেণ্ডিঙৰ ছিষ্টেম কৰি ইয়াতে আমাৰ কাষ্টিঙৰ কাৰণে প্লেন কৰা আছে এজ পাৰ্ট ড্ৰয়িং। এইটো এৰাউণ্ড আপোনাৰ 10,500, টেকনিকেলি 10,520 স্কুৱেৰ ফুট হ'ব বিল্ডিঙৰ যিখন প্ৰথম স্লেব হ'ব, স্লেবখন। যেতিয়া আমি এনেকুৱা ধৰণৰ ডাঙৰ বিল্ডিং এটা প্লেন কৰোঁ তেতিয়া তাত মই আগতে যেনেকৈ আপোনালোকক কৈ থৈ দিছোঁ যে বিম বাইণ্ডিঙৰ টেকনিক বা লেপিং ক'ড হ'ব আৰু কলমৰ কাষ্টিঙৰ কাৰণে যিখিনি প্ৰচেছ ইউজ কৰিব লাগে সেইবিলাক বস্তুৰ প্ৰপাৰ ইঞ্জিনিয়াৰিং ৱেত হোৱাটো কিমান জৰুৰী। আপোনালোকে লাষ্ট মানে বেংককত যিটো ভূমিকম্প হৈছিল বা ইয়াতে মানে অসমতো বা ভাৰতত যিবিলাক ভূমিকম্প হৈছে সেইবিলাকৰ পৰা প্ৰমাণ পায়ে আছে। তো এনেকুৱা ধৰণৰ বিল্ডিঙত যাতে আপোনালোকৰ বিল্ডিংটো এটা প্ৰপাৰ ইঞ্জিনিয়াৰিং ৱেট বা এটা ইঞ্জিনিয়াৰ প্ৰেজেণ্টত কাষ্টিঙেই হওক বা বিম বাইণ্ডিং কলম বাইণ্ডিঙৰ কামখিনি হয়, আপোনালোকে সেইটো এনশ্যোৰ কৰাটো বহুত জৰুৰী। আৰু যদি আপুনিও বিচাৰি আছে এনেকুৱাকৈ এটা প্ৰপাৰ ইঞ্জিনিয়াৰিং ৱেট নিজৰ ঘৰটো কনষ্ট্ৰাকশ্যন কৰিম বুলি, আমাক তলত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে। ধন্যবাদ।